মেঘালয়ৰ সুদূৰ মাওফাংলুৰ চহৰৰ এটা জনশূন্য ৰাস্তাৰ মাজত থিয় হৈ মই পাঠ কৰিব লৈছোঁ ডক্টৰ পাৰ্থসাৰথী মহন্তৰ ৰচিত কবিতা মই শিল্পী। মই শিল্পী, লোকগীত, বনগীত, মানুহৰ গীত গোৱা শিল্পী। মই শিল্পী, কৌটিকলীয়া পৰম্পৰা, ঐতিহ্যৰ গৌৰৱ মহিমাৰে মণ্ডিত হৈ সোণালী ভৱিষ্যতৰ সপোন ৰচা শিল্পী আছিলোঁ। ক'ৰনো এজাক নেদেখা ধুমুহা, ক'ৰনো এটা অদৃশ্য তাণ্ডৱ, খহি পৰিল মঞ্চ, হেৰাই গ'ল সুৰ তাল লয়। গঢ়িব নোৱাৰিলোঁ মই মাৰ মূৰ্তি মৃন্ময়। তথাপিও মই শিল্পী, মই যে শিল্পী আজন্ম। শিল্পী মই মোৰ মনত, প্ৰাণত, সত্তাত। এতিয়াও মোৰ অন্তৰত বাজে খোল, তাল, দবা বাজে। ঢোলৰ সতে পেঁপা বাজে, বকুল তলৰ শৰতৰ কবিতাই গুণগুণ কৰে। মই মাথো পৰি ৰওঁ তলসৰা শেৱালি হৈ। মই যে শিল্পী আমৃত্যু, মই যে শিল্পী শেৱালি। তালতে নহয়, নিয়ৰৰ জেকা মাটিতো মই সৌৰভ বিলাও। মই মিলি যোৱা কেঁচা মাটিৰ পৰাই পোখা মিলিব জীৱনে। সেই মাটিতেই মঞ্চ হ'ব এন্ধাৰ আৰু কুঁৱলীৰ ঘাম ফালি উজলি উঠিব আজিৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ শিল্পী।